জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ কবিতা কাঞ্চনজংঘাৰ বুৰঞ্জী। মই কাঞ্চনজংঘা, তুষাৰ সুপ্ৰশীৰ ময়েই অপ্ৰভেদী বীৰ। মোৰ জটা ঝৰি ঝৰি নিজৰি নিজৰি বয়, নিগৰি নিগৰি অবিৰল কল কল। শৈলজা পয়োধৰা পীযুষ সলিলা, সুৰধুনী গংগা, প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি। অম্বন জুৰি মোৰ আলোক নৃত্য কৰি, বিয়পাই বিশ্বত ৰঞ্জন দ্যুতি। মোৰে আশে পাশে গায় কিন্নৰী বালিকাই আলোকবোধন মহাগীত। সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে, দিগন্ত কৰে মুখৰিত। উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰৰ, ছয়াময়া কাচোনেৰে কাছে প্ৰহেলিকাময়ী সম নাচে। কুটজ কুসুমৰ লগে লগে লাখে লাখে, মৃদু মৃদু কম্পিত সমীৰণ ছন্দা। শৈল বালাদলে কস্তুৰী গন্ধা। অতীতৰো অতীতৰ যি মহা অতীতে, বৰ্তমান ভেদী ভৱিষ্যতলৈ যায়। মোৰে জুহালতে বহি বুৰঞ্জীত পাত লুটিয়াই, ভৱিষ্যতৰ কথা কয় কল্পনা লংঘা। শুনো বহি বহি মই কাঞ্চনজংঘা। ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদতো হৰ্ষ। প্ৰকৃতিৰ অভিনয় মানৱী পুতলা, আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা। হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা, ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি। মানৱীয়ে নাচে এই ভাৰতৰ মঞ্চত, যোগ কাল বাজনাৰে কৰি লৈ সংগত। পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা, নাচি নাচি উৰুৱাই সোণোৱালী ধূলা। সেই ধূলিৰেই ঢাক খাই ধূলিতেই জহি যায় পুৰণি ভংগা। পুনু ধূলিৰেই পৰা ৰূপ লৈ জাগে এক নৱযুগ অংগা। অহৰহ আছে বৈ সুৰধুনী গংগা, ময়ো উদাসী আছো কাঞ্চনজংঘা। দুগু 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 ডম্বৰু বাজে, মোৰে চোতালতে মিতে ত্ৰম্বক নাচে। বাজে ৰুদ্ৰ তাল নাচে মহাকাল, অভিনৱ তাণ্ডৱ বিবিধ বিভংগ উলংগ বিলংগ। মুদ্ৰাত জ্বলি উঠে সৃষ্টিৰ ইংগিত, ডম্বৰুত বাজি উঠে প্ৰলয়ৰ সংগীত। নয়নৰ দৃষ্টিত আলোক বৃষ্টি, মানৱৰ কল্পনাত সেই জ্যোতি প্ৰপাতত গজি উঠে যুগে যুগে অভিনৱ কৃষ্টি। দুগু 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 ডম্বৰু বাজে, সৃষ্টি সৃষ্টি বুলি মহাকালে নাচে। সৃষ্টিয়ে আদি সৃষ্টিয়ে অনাদি, সৃষ্টিৰ চক্ৰ মন্থিত কৰি ঘূৰে প্ৰলয়ৰ তন্ত্ৰ। সৃষ্টিহে সৃষ্টি চলে অহৰাত্ৰি, প্ৰলয়েই সৃষ্টিৰ যুগে যুগে মাতৃ। জীৱন জীৱন মাথো অনন্ত জীৱন, স্ফুৰণ স্ফুৰণ মাথো অনন্ত স্ফুৰণ। ঘূৰণ ঘূৰণ মাথো অনন্ত ঘূৰণ, মৰণেই আনি দিয়ে মহাসঞ্জীৱন। ধ্বংস ধ্বংস ক'ত, ধ্বংস যে নাই, ধ্বংসতে সৃষ্টিয়ে পাতনি পেলায়। ঘোৰ প্ৰলয়ৰ তৰংগাখাতত জলদ ঘৰ্ষণত, সৃষ্টিৰ বিদ্যুৎ ইংগিত জাগে। সৃষ্টিৰ মেঘৰ আগে সুগভীৰ গাজনি গাজে, সৃষ্টি সৃষ্টি বুলি দুগু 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 ডম্বৰু বাজে। চৰাচৰ সৃষ্টি অমৃত সংঘা, শুভ্ৰকেশী মই কাঞ্চনজংঘা। মাটিত কিৰণ পৰি যি ফুল ফুলায়, সৰিলে জহিলে সি মাটিলৈকে যায়। আলোকত সুৰভি মিলাই মাটিৰ লগতে যি মাটি হৈ গ'ল, তাক জানো বিচাৰিলে পায় বিস্মৃতিৰ গৰ্ভলৈ জিতি সোমাই। ভাৰতৰ মাটিতেই কত মাটি ফুটি উঠা, লব লব ৰূপ ৰস গন্ধ বৰ্ণ গান হল অৱসান। মাটিতেই নিজকে দিলে মিহলাই, খেলি মায়া ছায়া বাজি আৰু নাই নাই কাৰ আৰ কাপোৰ পেলাই। বিস্মৃত কল্পৰ শেষ চকুলোৰ শেষ বনৰীয়া সুৰ, কঁপি কঁপি জাহ গ'ল আন্ধাৰৰ অন্তৰালত। পাহৰা যি সুৰ গ'ল শেষ কৰি,
পৃথিৱীৰ সাধু কথা তাৰ কোনোবা অনন্তলে হীন প্ৰতিধ্বনিৰল ৰূপান্তৰত মাথো জাগিৰল পৃথিৱীৰ মাটিৰ বুকুত ছয়ামায়া ছাঁ তাৰ মনত নপৰা অতীতৰ সপোনত হাঁহিছিল মাতিছিল যি আদিম প্ৰাণীৰ গানে পৃথিৱীত পুৱাই পুৱাই তাৰ দিন উকলিল ললে সিও চিৰ বিদায় ডুগু ডুগু ডুগুকৈ ডম্বৰু বাজি এৰল মহাকালে নাচিলেহি বৰ্বৰ তাণ্ডৱ জাগে যত মহাকায় দৈত্য দানৱ যক্ষ যক্ষ কত অসুৰৰ সংঘ বিভৎস উল্লাসে নাচে অভংগ ঐশাচী কল্পনাই দেখুৱাই হুতামুতা উৎকট ৰূপ মুক্ত হল সৌন্দৰ্যৰ আদিম স্বৰূপ জ্বলিল পৃথিৱী জুৰি কামগন্ধি ধূপ পৃথিৱীৰ প্ৰথম কলাই অংগৰ আভাস দিয়া উদৰ্শন ভ্ৰূণ ৰূপে আহিল ওলাই কলা সৃষ্টিৰ আদি পাতনি পেলাই তামসিকতাৰ হল বিচিত্ৰ প্ৰকাশ আখৰীয় সভ্যতাৰ পাৰস্য বিলাস দুৰন্ত কামনা যত নিষ্ঠুৰ বাসনা শৃংখল বন্ধনহীনা বজালেহি দানৱীয়ে বৰ পৰিবীণা আঘাতত জনমিল সুৰ উন্মত্ত ফুটন্ত ছন্দ সঞ্জবৃত ৰেখনি ঘ্ৰেখনি উঠে দানৱীয় বাজনাৰ ঝংকাৰে গৰ্জি উঠে হুহুংকাৰ জ্বলে লেলিহান যজ্ঞ ভোগ বিলাসৰ অসংযত তামসী তৃষ্ণাৰ ধূমাকীৰ্ণ কৰি জীৱনৰ পাৰাবাৰ ক্ষণে ক্ষণে হয় মহামাৰ আপুনিয়ে হয় ছাৰখাৰ তমুখৰ আন্ধাৰত ৰজুষৰ পোহৰ পৰিল দানৱীয় চেতনাত মেধা আৰু মনীষাৰ কল্পনাৰ নৱতম প্ৰভাত জাগিল নৱসুৰে নৱতানে বাজনা বাজিল অতীতে লুকুৱালে বুৰঞ্জীৰ পাত হল পৃথিৱীৰ জীৱনৰ নৱসূত্ৰপাত ইন্দ্ৰিয় তৃপ্তিৰ প্ৰচণ্ড সাধনা কল্পনাৰ পাহি মেল খালে অগণন মেধা আৰু মনীষাৰ বিস্তাৰ প্ৰসাৰ দানৱীয় আকাংক্ষাৰ মহাদুৰ্নিবাৰ আসুৰী সম্পদ লৈ লৰিলে দানৱ গঢ়িলে সভ্যতা জগতত অভিনৱ স্বৰ্গে স্বৰ্গে যত দেৱতাৰ ত্ৰাস শুনি অসুৰৰ অট্টহাস দূৰে দূৰে জাগে যত মানৱৰ দল সিহঁতৰ কল্পনাত স্বৰ্ণকমল সিহঁতৰ মনীষাত অভ্যুদয়িলে জ্যোতিষ্মান নৱতম প্ৰভাতৰ দিব্যতম গান অৱসান পৃথিৱীৰ তামসী ৰাত্ৰি গায়ত্ৰী ছন্দে নাচে দলে দলে যত আলোকযাত্ৰী সিহঁতৰ প্ৰতিভাত নৱ নৱোন্মেষ সৃষ্টি মণিময় হল বিশেষ বিশেষ দৃষ্টি লোকালোক প্ৰসাৰিত মনীষাত জ্যোতি উদ্ভাসিত জিলিকিল পূৰ্বাভাস অনাগত মহামানৱৰ প্ৰণৱ ওংকাৰ ধ্বনি উঠিছে আকাশ জুৰি জ্বলে যজ্ঞ বিশ্বমংগলৰ